কিয় না কিয় নালাগে সেইটো কওক, মানে বাইক দিবলৈ ভয় কৰিছে কিয়? না তাকেতো, আপুনি আপুনি ডিপাৰ্টমেণ্টৰ মানুহ হয় না? অফিচাৰ দিব, অফিচাৰ দিব বুজি পাইছোঁ, আপুনি ডিপাৰ্টমেণ্টৰ মানুহ হয় না? আপুনি অফিচাৰ দিব, অফিচাৰ দিব। আপুনি বাইকটো দিবলৈ ভয় কৰিছে কিয়? না না অফিচাৰ দিব। হা অফিচাৰ দিব, অফিচাৰ দিব বুজি পাইছোঁ। আপুনি আপুনি এটা ডিউটিত আছেনে নাই? হা এইবিলাক কিবা ক'লে অফিচাৰ আমি কাম কৰিয়ে আছো। কাম কি কি কাম কৰিলে কি কাম কৰিছে আপোনাৰ চাওক কি কাম কৰিছে দেখা পাব। যাৰ কাৰণে ৰাইজে দুখ ভুগিব লগা আছে, আপুনি পলাই দিছে কিয়? আপুনি ঠাইৰ পৰা পলাই আহিছে কিয়? পলা কি পলা, আপুনি তাৰ পৰা গুচি আহিলে? তাৰ পৰা গুচি আহিছে, কাম কৰি আছে, গুচি আহিব একো নাই। হব এইটো একো নাই, এইটো হেৰি বুজি অফিচাৰ বুজি আপুনি কোন হয় মই বুজিব। ডিপাৰ্টমেণ্টৰ মানুহ মই, আপুনি মানুহ আহিব বুজিব। দে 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 দে, ধৰি লোৱা কাবা কিজন ধৰি লোৱা।